আকৌ আহি পালেহি হেঁপাহৰ ৰঙালী। ৰঙালী বিহুৰ বাবে সাজু হৈছে সমগ্ৰ ৰাজ্যবাসী। ৰঙালী বিহুৰ সময়ছোৱাত বিহু মঞ্চত সাংস্কৃতিক অনুষ্ঠান পৰিৱেশনৰ বাবে কঁকালত টঙালী বান্ধি সাজু হৈছে ৰাজ্যৰ শিল্পী সমাজ। পিছে অনুষ্ঠান পৰিৱেশনৰ বাবে কোন শিল্পীয়ে এবাৰ কিমান ল'ব মাননি? সামাজিক মাধ্যমত ভাইৰেল হৈছে অসমৰ কেইবাগৰাকী শিল্পীৰ মাননিৰ তালিকা। তালিকাৰ প্ৰথমতে আছে জুবিন গাৰ্গ। জুবিন গাৰ্গৰ মাননি এবাৰ 8 লাখ, নীল আকাশৰ 5,50,000 টকা, আচুৰ্য বৰপাত্ৰৰ 5,50,000ৰ পৰা 6 লাখ টকা, শংকুৰাজ কোঁৱৰৰ 5 লাখৰ পৰা 6 লাখ টকা, দেশুৰ 3,80,000ৰ পৰা 5 লাখ টকা, দীপলিনা ডেকাৰ 3,50,000, সুবাসনা দত্তৰ 2,70,000ৰ পৰা 4 লাখ টকা, ৰাকেশ ৰিয়ানৰ 4 লাখৰ পৰা 5 লাখ টকা, সান্নিধ্য ভূঞাৰ 2,50,000ৰ পৰা 2,60,000, কুসুম কৈলাশৰ 3,50,000 টকা, বৰ্ণালী কলিতাৰ 2,50,000ৰ পৰা 4 লাখ টকা, বন্তুমণিৰ 3,50,000 টকা, ভৃগু কাশ্যপৰ 3,50,000ৰ পৰা 4,50,000 টকালৈকে, প্ৰিয়ংকা ভঁৰালীৰ 3 লাখৰ পৰা 4,50,000 টকা। গতিকে ৰঙালীৰ মাজত বিহু মঞ্চত নিজৰ প্ৰিয় সংগীতানুষ্ঠান পৰিৱেশনৰ বাবে আপুনিও সাজু হওক। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24। আকৌ আহি পালেহি হেঁপাহৰ ৰঙালী। ৰঙালী বিহুৰ বাবে সাজু হৈছে সমগ্ৰ ৰাজ্যবাসী। ৰঙালী বিহুৰ সময়ছোৱাত বিহু মঞ্চত সাংস্কৃতিক অনুষ্ঠান পৰিৱেশনৰ বাবে কঁকালত টঙালী বান্ধি সাজু হৈছে ৰাজ্যৰ শিল্পী সমাজ। পিছে অনুষ্ঠান পৰিৱেশনৰ বাবে কোন শিল্পীয়ে এবাৰ কিমান ল'ব মাননি? সামাজিক মাধ্যমত ভাইৰেল হৈছে অসমৰ কেইবাগৰাকী শিল্পীৰ মাননিৰ তালিকা। তালিকাৰ প্ৰথমতে আছে জুবিন গাৰ্গ। জুবিন গাৰ্গৰ মাননি এবাৰ 8 লাখ, নীল আকাশৰ 5,50,000 টকা, আচুৰ্য বৰপাত্ৰৰ 5,50,000ৰ পৰা 6 লাখ টকা, শংকুৰাজ কোঁৱৰৰ 5 লাখৰ পৰা 6 লাখ টকা, দেশুৰ 3,80,000ৰ পৰা 5 লাখ টকা, দীপলিনা ডেকাৰ 3,50,000, সুবাসনা দত্তৰ 2,70,000ৰ পৰা 4 লাখ টকা, ৰাকেশ ৰিয়ানৰ 4 লাখৰ পৰা 5 লাখ টকা, সান্নিধ্য ভূঞাৰ 2,50,000ৰ পৰা 2,60,000, কুসুম কৈলাশৰ 3,50,000 টকা, বৰ্ণালী কলিতাৰ 2,50,000ৰ পৰা 4 লাখ টকা, বন্তুমণিৰ 3,50,000 টকা, ভৃগু কাশ্যপৰ 3,50,000ৰ পৰা 4,50,000 টকালৈকে, প্ৰিয়ংকা ভঁৰালীৰ 3 লাখৰ পৰা 4,50,000 টকা। গতিকে ৰঙালীৰ মাজত বিহু মঞ্চত নিজৰ প্ৰিয় সংগীতানুষ্ঠান পৰিৱেশনৰ বাবে আপুনিও সাজু হওক। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।